নমস্কার মই এছ প্ৰডাকচনলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো মই সমৰজিত আজি মই আপোনাক হব কোনো সাধু কিতাপৰ সাধু নুশুনাও বা কবিতা লিখি কবিতা আবৃত্তি নকৰোঁ আজি মই আপোনাক হব ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱাদেৱৰ নিজৰ জীৱনৰ অভিজ্ঞতাৰে লিখা আমাৰ জীৱনৰ উন্নতি সাধন কৰিব পৰা কামত কৃতিত্ব লভিবৰ সংকেত কিতাপখনৰ প্ৰথমটো কিতিপ আগবঢ়াম এই কিতাপখনত পঞ্চাশটা কিতিপ ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱাদেৱে সন্নিৱিষ্ট কৰিছে আৰু এই পঞ্চাশটি কিতিপ মই আপোনাক হ'ব এদিন বা দুদিনৰ মূৰে মূৰে প্ৰতিদিনে মই আপোনাক হ'ব দিম আৰু আপোনাক হ'ব এই কিতিপকেইটাক যদি নিজৰ জীৱনত খটুৱাব পাৰে তেতিয়াহ'লে আমি একোজন একোজন প্ৰকৃত ব্যক্তি হ'ব পাৰিম আহক আমি কিতাপখনলৈ আগবাঢ়ো কামত কৃতিত্ব লভিবৰ সংকেত কিতাপখনত নাম দুই ভাল লাগি যায় কামত কৃতিত্ব লভিবৰ সংকেত লক্ষ্মীনাথ বেজবৰুৱাদেৱে লিখা এই গ্ৰন্থখন আমাৰ জীৱনৰ বাবে অতি উপকাৰী মই কৈছোঁ যে আজি মই আপোনাক হ'ব প্ৰথমটো কিতাপ আগবঢ়াম কাৰণ ইয়াত পঞ্চাশটা কিতাপ আছে গতিকে প্ৰথম কিতাপটো আপোনালোকে দেখিব মই আপোনালোকক দেখুৱাইছোঁ যে প্ৰথমটো কিতাপ ইয়াত আছে যে সদায় সঁচা কথা ক'বা সদায় সঁচা কথা ক'ব আমাক সৰুতে শিকোৱা হয় যে মিছা কথা ক'লে হেনো ঠেং চুটি হয় এই ধৰণৰ কিছুমান কথা আমাক সৰুতেই শিকোৱা হয় যে সদায় সঁচা কথা ক'ব লাগে সেইটো কাৰণে যে সদায় সঁচা কথা ক'বা মিছা কথা ক'লে ঠেং চুটি হয় দেই ইয়াত লিখিছে যে প্ৰথম কাৰ্য হৈছে কি ঘৰুৱা কথা বা কি পৰুৱা কথা সকলো বিষয়তে সকলো সময়তে সকলোৰে সৈতে ব্যৱহাৰত আদান প্ৰদান সঁচা কথা ক'বলৈ চেষ্টা কৰিব লাগে বা কেতিয়াও নিপিছুৱাব মানিৰ মান ধনীৰ ধন সুখীয়াৰ সুশান্তি সেই ৰাজ্যত নিৰাপদে বসতি কৰিব নোৱাৰে মিছলীয়াই আপুনি এটা কথা আপোনালোকে সদায় মন কৰিব যে আপুনি এদিন ফাঁকি দিছে আপুনি সদায় সঁচা কথা কয় কিন্তু এদিন ফাঁকি দিছে সেই কথাটোকে আকৌ বাৰম্বাৰ আপুনি ফাঁকি দিবলগীয়া হ'ব কাৰণ সেই এজন মানুহে যদি আপোনাৰ সেইটো কথা আকৌ সোধে আপুনি আকৌ ফাঁকি দিবলগীয়া হৈছে তেনেধৰণেই আপুনি ফাঁকিৰ ৰাজ্যখনলৈ গৈ থাকে গমন কৰে ঘাটৰ ঘটীয়া শিঙৰাই বৰশীৰ টোপ এবাৰ দুবাৰকৈ খাই আনন্দত দেও দি তৃতীয়বাৰত ধৰা পৰি মৰা পৰে জানিব আপুনি এদিন ক'ব দুদিন ক'ব মিছা কথা কিন্তু তাৰ পাছত আপুনি নিশ্চিতভাৱে ধৰা পৰিব মই অতি চমুকৈ আপোনালোকক কৈ আছোঁ যে আজিকালি প্ৰায় দেখা যায় যে মুদৈ সাগৰৰ অফিচাৰ অনেক কাৰ্য কৰিয়ে মিছা কথা কৈ বা মিছা হিচাপ দি গ্ৰাহকক প্ৰবঞ্চনা কৰি মালিকক ন্যায্য প্ৰাপ্তিতকৈ অধিক ধন আনি দি লাভ কৰি নিজৰ কাৰ্যদক্ষতা দেখুৱাই তেওঁ প্ৰিয় পাত্ৰ হ'বলৈ বা হৈছে আপোনালোকক মই এটা কথা কওঁ যে গ্ৰাহকক প্ৰবঞ্চনা কৰি মিছা কথা কৈ অকল গ্ৰাহক অকল দোকানীৰ কথাই মই কোৱা নাই আপুনি নিজেও লোকক প্ৰবঞ্চনা কৰি লোকক মিছা কথা কৈ কেতিয়াও উন্নতিৰ জখলাত বগাই যাব নোৱাৰে মই একে শেষৰ হাইটো ক'ব বিচাৰিছোঁ যে ব্যৱসায় শিকিব খোজা ডেকাসকলে সদায় এই কথাটি মনত ৰাখিব লাগে যে বালিলৈ জিপাতহৰ সুকৰিবলৈ উঠিল একেপাতহৰ আপুনি এদিন ক'ব মিছা কথা আপুনি দুদিন ক'ব মিছা কথা তাৰপিছত আপোনাৰ কি অৱস্থা হ'ব আপুনি নিজেও হয়তো অনুমান কৰিব নোৱাৰিব মইও মিছা কথা কৈছোঁ মইও নোকোৱা মানুহে প্ৰতিজন মানুহেই মিছা কথা কয় আমি এই কলিযুগত কোনো ধৰ্ম যুধিষ্ঠিৰ হ'ব নোৱাৰোঁ আছে তাৰ মাজতো কিন্তু আমি প্ৰত্যেকজনে ধৰ্ম যুধিষ্ঠিৰ হ'ব নোৱাৰোঁ কিন্তু আমি হ'বলৈ চেষ্টা কৰিব লাগে আমি সদায় সঁচা কথা কৈহে মানুহৰ পৰা সৎৰূপে বস্তু আদায় কৰিব পাৰিব লাগিব
আমি এজন দোকানীক যদি আমি কওঁ আমি দোকানীজনে যদি আমাক সৎ হিচাপে আমি যদি ব্যৱসায় শিকিবলৈ মন আছে কৈছে দোকানেই হওক বা যিয়েই নহওক আমি যদি সৎ হিচাপে সত্য পথে যদি আমি আগবাঢ়োঁ ভগৱানে আমাক চকুমে নিচাব বাৰু যি কি নহওক আজিলৈ মই এছ এ প্ৰডাকশ্যনৰ পৰা আপোনালোকৰ পৰা পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে বিদায় লৈছোঁ আর মই ইয়ার পিছত আপনাদের শুনাম ইয়ার পিছতে খণ্ডত বিশ্বাসের পাত্র হবলৈ সদায় লক্ষ্য রাখবা কেতিয়াও কর্তব্য করবলৈ নিবিচাৰিবা এই দুটা মই আপনাদের শুনাম গতি আজিলৈ মই সময়ৰ সৈতে আপনাদের বিদায় লৈছো ধন্যবাদ।